ফ্ৰী স্বাগতম জনাইছোঁ সকলোকে আৰু চৰকাৰী চাকৰি অসমৰ বাবে আছে প'ষ্টসমূহ ট'টেল তিনিশটা প'ষ্ট খালী হৈ আছে আৰু এই প'ষ্টসমূহত অনলাইন এপ্লাই চলি আছে ত' যদি আপোনালোকৰ কোৱালিফিকেশ্যনখিনি মিলে তেতিয়াহ'লে অসমৰ সকলো ল'ৰা ছোৱালীয়ে এতিয়া এপ্লাই কৰিব পাৰিব ত' কোৱালিফিকেশ্যন কিমান লাগিব কেনেদৰে এপ্লাই কৰিব সকলোখিনি মই আপোনালোকক দেখাই দিম বুজাই দিম ত' আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব ত' ভেকেঞ্চিটো আহিছে আপোনালোকৰ এছ বি আই তথা ষ্টেট বেংক অফ ইণ্ডিয়া ফালৰ পৰা আহিছে চৰকাৰী চাকৰি তাৰ কাৰণে বাৰ এপ্ৰিলৰ পৰা এপ্লাই আৰম্ভ হৈছে আৰু তিনি মে'লৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব যদিহে কোৱালিফিকেশ্যনখিনি মিলে তো ইয়াত আপোনালোকৰ মই আগতে এটা ভিডিঅ' বনাই জনাইছিলোঁ যে প'ষ্টবিলাক আঠ হেজাৰৰ ওপৰৰ পষ্ট আছিলে কিন্তু বহুতে সুধি আছিলে যে অসমৰ বাবে আছেনে অসমৰ ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিমনে ক'ত এপ্লাই কৰিব পাৰিম ত' সেইটো কাৰণে মই আকৌ আপোনালোকক জনাই দিওঁ প'ষ্টটোৰ নাম হৈছে জুনিয়ৰ এছ'চিয়েট আৰু ইয়াৰ কাৰণে আপোনালোকৰ ইয়াত বেলেগ বেলেগ ৰাজ্যৰ ইয়াত ভাগ কৰি দিছে ইয়াত আপোনালোকে দেখা পাইছে আহমেদাবাদ আছে বেংগলোৰ ভূপাল ৱেষ্ট বেংগল এনেকৈ ভাগ কৰি দিয়া আছে ত' অসমৰ কাৰণে কোনকেইটা প'ষ্ট আছে মই আপোনালোকক দেখাই দিছোঁ তো এতিয়া মই আপোনালোকৰ অসমৰ তথা অসমৰ যোনখিনি কেণ্ডিডেট আছে তেওঁলোকে ক'ত এপ্লাই কৰিব লাগিব কেনেদৰে এপ্লাই কৰিব লাগিব মই জনাই দিম আৰু অসমৰ কাৰণে আপোনালোকৰ এক্সট্ৰা ৰাখিছে তিনিশটা প'ষ্ট ৰাখিছে ইয়াত আপোনালোকে দেখা পাইছে তিনিশটা অকল অসমৰ প'ষ্ট আছে ইয়াত অকল অসমৰ ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব আৰু সকলোখিনি আপোনালোকৰ পষ্টিং অসমতে হ'ব তো আপোনালোকে কোনো ধৰণৰ টেনশ্যন ল'ব নালাগে আৰু যোনবিলাক আপোনালোকৰ এক্সাম হয় এক্সামবিলাকো আপোনালোকে অসমতে দিবলৈ পাব বিভিন্ন জিলাত হ'ব অসমৰ ভালেকেইখন জিলাত হ'ব এইটো যিটো অফিচিয়েল পি ডি এফ ফাইল হয় মই ভিডিঅ' ডিছক্ৰিপশ্যনৰ লিংকটো দি দিম আপোনালোকে চাই ল'ব পাৰিব সকলোখিনি পঢ়ি এতিয়া মই আপোনালোকৰ যিটো কোৱালিফিকেশ্যন লাগে সেইটো জনাই দিছোঁ কোৱালিফিকেশ্যনটো আপোনালোকে গ্ৰেজুৱেট পাছ কৰিলে হ'ব এনি ডিচিপ্লিন আৰ্টচ ছাইন্স কমাৰ্চ যিহঁতে নহওক আপোনালোকে গ্ৰেজুৱেট পাছ কৰিলে হৈ যাব আৰু যদিহে আপোনালোকে ফাইনেল ইয়েৰ পঢ়ি আছে বা ফাইনেল চেমিষ্টাৰৰ এক্সাম দি থৈছে তেতিয়াও এপ্লাই কৰিব পাৰিব কিন্তু আপোনালোকৰ ৰিজাল্ট বা চাৰ্টিফিকেট আপোনালোকে একত্ৰিছ আঠ দুহেজাৰ ঊনৈছৰ আগত পাব লাগিব তেতিয়াহে আপোনালোকে পষ্টত এপ্লাই কৰিব পাৰিব তাৰ কাৰণে বয়সটো এনেকুৱা দিছে বিছৰ পৰা আঠাইছ বছৰ ভিতৰত হ'ব লাগিব ৰিলেকশ্যন আছে আপোনালোকৰ পাঁচ বছৰ তিনিবছৰ দহ বছৰ এনেকৈ যদি আপোনালোকে এপ্লাই কৰে তেতিয়াহ'লে অনলাইন যোগেদি এপ্লাই কৰিব পাৰিব ইয়াত সকলোখিনি লিখা আছে কেনেকুৱা ধৰণৰ একজাম হ'ব একজাম আপোনালোকৰ দুটা হ'ব এক্সাম প্ৰথম এটা হ'ব হাণ্ড্ৰেড মাৰ্কছৰ দ্বিতীয়টো হ'ব টু হাণ্ড্ৰেড মাৰ্কছৰ তো আপোনালোকে দুটা একজামৰ সবিশেষ তথ্যখিনি ইয়াত পাই যাব ইয়াতে লিখা আছে পি স্কেল চালাইটো বিভিন্ন ধৰণৰ আছে ভাগ কৰি দিয়া আছে আপোনালোকে চাই ল'ব পাৰিব তাৰ কাৰণে আপোনালোকে এপ্লিকেশ্যন ফিজটো এশ পঁচিছ টকা ল'ব এছ টি এছ চি পি ডব্লিউ ডি প্ৰাৰ্থীসকলৰ কাৰণে আৰু জেনেৰেল অ' বি চি এম অ' বি চি এইবিলাকে দিব লাগিব সাতশ পঞ্চাছ টকা বহুত ফিজটো হয় ত' এক্সামিনেশ্যন চেণ্টাৰসমূহ ইয়াতে উল্লেখ কৰা আছে অসমৰ বিভিন্ন জেগাত হ'ব শিলচৰ যোৰহাট তেজপুৰ গুৱাহাটী এইবিলাক আপোনালোকে নিজে চাই ল'ব পাৰিব তো ভিডিঅ'টো ইমানখিনি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব যি যদি কিবা সুধিবলগীয়া থাকে আপোনালোকে ভিডিঅ'টোত কমেণ্ট কৰিব পাৰিব আৰু আপোনালোকৰ যোনখিনি ফ্ৰেণ্ড আছে গ্ৰেজুৱেট পাছ কৰা তেওঁলোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যিমান পাৰে ফেচবুক হোৱাটছআপ সকলোতে আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি চাই লৈ বেলাইকনটো দবাই ৰাখিব তেতিয়া যিকোনো ধৰণৰ ইনফৰ্মেশ্যন আহিলে আপোনালোকে লগালগ পাই যাব তো তেতিয়ালৈ ইমানেই ধন্যবাদ